এতিয়া আহি গ'লো ফাইনেলি আৰু আপোনালোকক মই দেখাম এতিয়া গাড়ীখন কেনেকুৱা হৈছিলে ক'ব আৰু কি গাড়ী সেইখিনিও জনাম নমস্কাৰ সকলোকে শুভা অনু ব্লগ চোৱালৈ স্বাগতম জনাইছোঁ আৰু আজি এটা খুব ভাল লগা দিন সেয়েহে ব্লগটো আৰম্ভ কৰিলোঁ ঘৰৰ পৰা এনেধৰণে আৰু আপোনালোকে থাইমনেল আৰু টাইটেল চাই বুট কৰি গম পাইছে ভিডিঅ'টো কিয় ওপৰত হ'ব গৈ আছে আৰু মই ধুনীয়াকৈ ৰেডি হৈ লওঁ পুতুককৈ আৰু লগ পাই আছোঁ আৰু ৰেডি হৈ ল'লোঁ ৰেডি হোৱাৰ পিছতে মই আপোনালোকৰ লগত কথা পাতিম বুলি ভাবিলোঁ কিন্তু বিশেষ টাইমৰ শ্বৰ্ট হোৱাৰ কাৰণে কথা পাতিবলৈ নহ'ল আৰু গাড়ীত আহি আছোঁ তাৰপৰা আপোনালোকলৈ সৰুকৈ এটা ক্লিপ ল'লোঁ আৰু এতিয়া ধুনীয়াকৈ ৰেডি হৈ গৈ আছো গাড়ীখন আনিবলৈ এই গাড়ীখন বুক কৰিছিলোঁ অক্টোবৰ তিনি তাৰিখে আৰু অক্টোবৰৰ পৰা ৱেইট কৰি কৰি ফাইনেলি গাড়ীখন এতিয়া পাইছোঁহি কিন্তু দেখাই আছো আপোনালোকক ভালকৈ আৰু এতিয়া চাইকাপ খাই লওঁ খাই পিছত লগ পাই আছো এইখন অকণমান অকণমান দেখাই দিছো দেখাই আৰু এইপিনে গাড়ীখন অকমান ঠিক ঠাক কৰি মানুহ সৈতে ঠিক ঠাক কৰি আছে ভাবিলো আমি যিহেতু চাহ খাই লওঁ আৰু মাটি চাই চাহ খাই ললো আৰু এইটো ডিলাৰটো হয় খুব ডাঙৰে হয় এ কিন্তু আপোনালোকক অকণমান দেখাই দিলোঁ আৰু আৰু এইপিনে আমাৰ গাড়ীখন আছে কিন্তু এতিয়াই ডিটেইলছ নিদিওঁ দিয়ক লাহে লাহে দি কি কয় এতিয়াহে যদি দি দিওঁ আপোনালোকে চাবই নিবিচাৰিব নহয় সেয়েহে অকণমান থাকক ৱেইট কৰক চাওক আৰু এইপিনেদি ছিট কভাৰ লগাই আছে যিহেতু ছিট কভাৰ লগাইছে অকণমান এইবিলাক ঠিক ঠাক কৰিব লাগে ন সেইখিনি কৰিছে কিন্তু আমাৰ যিবিলাক মানে বেংকৰ কাম বা ডকুমেণ্ট যিবিলাক ক্লিয়াৰ কৰিব লাগে নহয় এইবিলাক আমাৰ আৰু যিমান বেংকৰ কাম বা তেনেকুৱা ধৰণৰ যিবিলাক আছিলে গোটেই ডকুমেণ্টেৰি আমাৰ নহয় ডিচেম্বৰ পঁচিছ তাৰিখে গোটেই কামখিনি হৈ গৈছিলে আৰু কিন্তু আমি গাড়ীখনেই অনা নাছিলোঁ আনিলোঁ জানুৱাৰীত আৰু আমাৰ এখেতক প্ৰথমে সেৱা কৰি ল'ব দিছে যিহেতু গাড়ীখনত উঠিব দিছে আৰু এখেতক অকণমান বুজাই দিব গাড়ীখনৰ বিষয়ে ভিতৰৰ পাৰ্টছবিলাক যিহেতু আমাৰ এখেত কোনোদিন গাড়ী চলোৱা নাই এনেই শিকি আছে এতিয়া পাৰি চাগৈ বাৰু তথাপিতো মানে অকণমান বুজাই দিছে আৰু এই ল'ৰাটো ডিলাৰৰ পৰাই আৰু কোনটো কেনেধৰণে কি কৰিব লাগে আৰু গাড়ীখনৰ মানে চিটটো ওখ চাপৰ কৰিব পৰা আগলৈ পিছলৈ নিব পৰা এইবিলাক চিষ্টেমবিলাক কেমেৰাটো কেনেধৰণে কি কৰিব লাগে আৰু ওপৰতে চাউণ্ড ৰোখ আছে সেইবিলাক কেনেধৰণে কৰিব লাগে কোনটো ক'ত কেনেধৰণৰ চিটখন কেনেকৈ এডজাষ্ট কৰিব এইবিলাক আৰু যিহেতু এখেতেও নতুন হয় আৰু আৰু এইপিনে ওপৰতে ছাণ্ডৰফ হয় ছান'ফটো অ'পেন কৰিয়ে চাইছে আকৌ অফ কৰিছে তেনেধৰণে এনেই এবাৰ চাই লৈছে আৰু যিহেতু চেক কৰা নিচিনা হয় ন আৰু এইপিনে আৰু গাড়ীখন এয়াহে দেখালোঁ আপোনালোকক আৰু বাকী ময়ো ইমান ডিটেইলছ দেখাই দিব কৈ পিনি বুজাই দিব নাজানো যিখিনি পাৰোঁ সেইকণকে দেখালোঁ আপোনালোকে ডিলাৰৰ পৰা অকণমান তেল ভৰাই দিছে অকণমান নহয় বাৰু দিছে ঠিকেই দিছে আৰু এই আৰু এতিয়া আপোনালোকক দেখাব গৈ আছোঁ গাড়ীখন ৰেডিছ কৰিব কি গাড়ী হয় আৰু এতিয়া দেখাওঁ ৰেডি ওৱান টু আৰু এইখনি হৈছে আমাৰ সেই গাড়ীখন যিখনৰ কথা ইমান সময়ৰ পৰা কৈ আছিলো আপোনাক অ হয় মডেল আৰু মডেল টো চাব পাৰে কেনেকুৱা আৰু কেনেকুৱা লাগিছে বাৰু গাড়ীখন ভাল লাগিছেনে আপোনালোকে কমেণ্ট কৰি জনাব কিন্তু মোৰ খুবেই ভাল লাগিছে আৰু এল' হুইল হয় সেয়া চকাৰটো অকমান দেখাই দিছো আপোনালোকক আৰু বিয়াতে ভাল লাগিছে ঘৰলে যেতিয়া নতুন এটা বস্তু আহিব ন কিমান ফূৰ্তিয়ে লাগে আৰু সেই ভাবিলো আপোনালোককো দেখাওঁ আৰু থাকিব নোৱাৰি ন সেইকাৰণে চাব এইখন গাড়ীখন আৰু মোৰ খুবেই ভাল লাগিছিল আৰু ফ্ৰণ্টৰ পৰা দেখিবলৈ লুকটো এনেকুৱা হয় আৰু ফ্ৰণ্টতে লিখা থাকে যে এক্সটাৰ বুলি লিখা থাকে গাড়ীখন আৰু ভিতৰত ভিতৰতো অকণমান দেখাবলৈ চেষ্টা কৰিছো এইটো আৰু এইখিনি আছে এইফালে চানুৰ ফচে সেইফালে চানুৰ খচে তাহাঁতে উঠিয়ে আছে এইপিনে চিট কভাৰটো এনেকুৱা লগাইছোঁ আৰু ভিতৰতো এইটো হয় আৰু এইপিনে ডেগীটো ডেগীটোকো অকণমান দেখাই দিলোঁ আৰু এনেকৈ মোৰ যে আৰু এতিয়া গাড়ীখন আমাৰ হ'বলৈ গৈ আছে তাৰ কাৰণে তাই তেখেতক এখন গামোচা পিন্ধি আহিছে আৰু লগতে এইপিনে যিখিনি নিয়ম মানে যিখিনি কৰে আৰু ডাৰত সেইখিনি কৰিছে আৰু লগতে আমি ধুনীয়াকৈ দুটামান ফটো উঠি ল'লোঁ আৰু এইপিনে মাইনে দুজনী কি কৰিছে চাওকচোন তাহাঁতি বিৰাট ফূৰ্তি মানে তাহাঁতক যে এনেকৈ দিছে সেইটো তাহাঁতি বেলেগ বুজা নাই আৰু এইটোত মানে বৰ বেছি ফূৰ্তি পাইছে আৰু তাৰপিছত তেনেধৰণে ফটো উঠিবৰ কাৰণে অকণমান প'ষ্ট চ'জ দিলোঁ আৰু ফটো দুকপিমান উঠিলোঁ আৰু ইয়াতে লগাই দিম বাৰু ফটো কেই কপি আপোনালোকে চাব পাৰিব

গাড়ীখন ঘৰৰ গিৰেজত সোমাব লৈছে যিহেতু গিৰেজত একেবাৰে নসোমোৱাই বাৰু অকণমান ধূপ চাকি জ্বলাই মেলি অকমান আমাৰ যিটো সৰু হোৱাকে অকমান নিয়ম কৰি বেছিদিন হোৱা নাই তথাপিতো গাড়ীখন আগতে বুক কৰি থোৱা কাৰণে আনিব লগা হ'ল কোনো মন্দিৰ বা নামঘৰত তেনেকে যাব নোৱাৰো তাৰ কাৰণে ঘৰতে সৰু হোৱাকে অকণমান নিয়ম কৰিবলৈ আমি পাৰো বা জানো অকমানকে হ'লেও সেইখিনিকে নিয়ম খিনি কৰিব লৈছো বিশেষ একো নাই চাকি জ্বলাই ধূপ আৰু চাকি জ্বলাই তেনেধৰণে ঘৰলে আমাৰ ঘৰৰ সদস্য হিচাপে ৰাখিবলৈ বিচাৰিছো আৰু যাতে সদায় আমাক ভালে ৰাখক গাড়ীখনে তাৰ কাৰণে আৰু ওচৰত কোনো নাই মাও নাই বা এখেতৰ ঘৰৰ গাড়ীখন আনিলো আৰু বহুত ভাল লাগিছে আৰু সকলোৱে ভিডিঅ'টো শেষলৈকে চোৱা কাৰণে বহুত বহুত ধন্যবাদ যিহেতু মানে মনৰ বহুত ডাঙৰ এটা মানে সপোন সেই সপোনটো পূৰ হৈছে বুলি মই ভাবো আৰু আপোনালোকৰ গাড়ীখন কেনেকুৱা লাগিছে ভাল লাগিছে মানে গাড়ীখন দেখাত আৰু কেনেকা লাগিছে জনাব দেই মই কিন্তু বিয়াত ভাল পাইছো সেয়েহে ললো